Hi friends, welcome to my channel Bhopali's Total Lifestyle. পুনৰ পৰা এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছো। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো মোৰ চাব আৰু লাইক কৰিব, কমেন্ট কৰি জনাব কেনেকুৱা পালে আৰু যদি কোনোবা নতুনে চাই আছে তেনেহ'লে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি এটা নহয় আসলতে দুটা ৰেচিপি ভিডিঅ' লৈ আহিছো। এটা হৈছে সিম্পল পোলাও ৰেচিপি আৰু এটা হৈছে মটন কাৰী ৰেচিপি। সকলোতো আজিকালি বনাবলৈ জানে, কিন্তু মই কেনেকৈ বনাইছোঁ তাকে আপোনালোকৰ ওচৰতে দেখাবলৈ বিচাৰিছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো চাই যাব। তেনেহ'লে প্ৰথমতে বনাম মই পোলাওখিনি। তাৰ কাৰণে মই চাউলখিনি ধুই লৈছোঁ। চাউল ইয়াত মই ব্যৱহাৰ কৰিছোঁ ইণ্ডিয়া গেট বাসমতি ৰাইচ, আৰু চাউলখিনি মই তিয়াই থোৱা নাই, মাত্ৰ মই ধুইহে থৈছোঁ। লৈছোঁ ইয়াত মই ঘি, কিচমিচ, সৰু ইলাচি, ডাঙৰ ইলাচি, লং, ডালচেনি, জাবিত্ৰী আৰু লৈছোঁ তেজপাত কেইখিলামান আৰু লৈছোঁ কাজুখিনি মই দুফালকৈ ফালি লৈছিলোঁ। আৰু পোলাওখিনি বনাবলৈ মই এটা কুকাৰ লৈছোঁ। কুকাৰতে মই দি দিছোঁ 2 চামুচ ঘিউ। আপোনালোকে ঘিউ সলনি ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে, কিন্তু ঘিউত বনালে গোন্ধটো খুবেই ধুনীয়া হয় আৰু খাবলৈ খুবেই এটা ধুনীয়া সোৱাদ হয়। সেইকাৰণে মই ঘিউখিনি ব্যৱহাৰ কৰিছোঁ। আৰু পোলাওখিনি মই বনাম কুকাৰত। আপোনালোকে বিচাৰিলে চচপেন বা কেৰাহীটো বনাব পাৰে, কিন্তু কুকাৰত বনালে মানে সোনকালে হয়, সেইকাৰণে মই কুকাৰতে বনাম। আৰু ঘিউখিনি গৰম হোৱাৰ পাছতেই ইয়াত মই লৈ লৈছোঁ এতিয়া গোটা গৰম মছলাখিনি দি দিছোঁ। আৰু গোটা গৰম মছলাখিনি দিয়াৰ পাছতে অলপ মই লৰাই লৈছোঁ এনেকৈ। আৰু এয়া দি দিছোঁ মই তেজপাতখিনি, আৰু পুনৰ এবাৰ মই লৰাই লৈছোঁ এনেকৈ। এতিয়া দিছোঁ ইয়াত মই 2 চামুচ জোখৰ চেনিখিনি এনেকৈ মই ঘিউতে মই গলাই ল'ম। আৰু এনেকৈ চেনি দিলে পোলাওৰ ৰংটো খুবেই ধুনীয়া হয় আৰু এটা খাবলৈ মিঠা মিঠা লাগে, ভাল লাগে। এনেকৈ চেনি দিব পাৰে আপোনালোকে বনালে। আৰু চেনিখিনি গলাই লোৱাৰ পাছতে ইয়াতে মই দি দিছোঁ এতিয়া কাটি থোৱা কাজুখিনি। আৰু কাজুখিনিও মই অলপ সময় এনেকৈ ভাজি ল'ম। জুইৰ ফ্লেমটো মই একেবাৰে এতিয়া ল' কৰি লৈছোঁ, নহ'লে এইখিনি জ্বলি যাব পাৰে। আৰু এতিয়া দি দিছোঁ ইয়াত মই কিচমিচখিনি। এই কাজু কিচমিচখিনি ভাজি থাকোঁতে জুইৰ ফ্লেমটো ল' কৰিব লাগে, নহ'লে এইখিনি সোনকালে জ্বলি যায়। আৰু চাউলখিনি দিয়াৰ পাছতে আকৌ জুইৰ ফ্লেমটো বঢ়াই ল'লেই হ'ল। আৰু এইখিনি মই এনেকৈ ভাজি আছোঁ এতিয়া। আৰু গোটেইখিনি মোৰ ভজা হৈ গৈছে। এতিয়া ইয়াতে মই দি থৈছোঁ চাউলখিনি দি দিছোঁ এতিয়া। আৰু চাউলখিনি দিয়াৰ পাছতে মই গোটেইখিনি ভালকৈ এনেকৈ মিক্স কৰি লৈছোঁ। চাউলখিনি মই 5 মিনিটমান সময় ভাজি ল'ম। আৰু এনেকৈ চাউলখিনি ভালকৈ ভাজি ল'লে পোলাওখিনি খুবেই ধুনীয়া হয়। এয়া চাউলখিনি মই ভালকৈ ভাজি লৈছোঁ। আৰু ইয়াত মই জোখমতে পানী দিছোঁ। আৰু ইয়াত পানীৰ জোখটো হৈছে যে চাউলখিনি মানে ভালকৈ ডুব খাই গ'লেই হ'ল। মই এনেকৈ পোলাও বনালে সদায় এনেকৈ চাউলখিনি ডুব খাই যোৱালৈকে পানী দিওঁ, আৰু খুবেই ধুনীয়াকৈ সিজি যায়। আৰু পানীখিনি দিয়াৰ পাছতে এতিয়া ইয়াত মই দি দিছোঁ পুনৰ 1 চামুচ ঘিউ।
আৰু এতিয়া ইয়াত মই দি দিছোঁ নিমখটো নিজৰ সোৱাদ মতেই দিছোঁ। আৰু পুনৰবাৰ এনেকৈ ভালকৈ মই ঘিউ আৰু নিমখখিনি চাউলখিনিৰ লগত মিক্স কৰি দিছোঁ। এয়া চাওক পানীৰ পৰিমাণটো এনেকৈ চাউলখিনি অলপ অলপ ডুব খাই যোৱালৈকে পানী দিব লাগে। আৰু এতিয়া মই কুকাৰৰ ঢাকনিখন লগাই এটা হুইছেল আহিবলৈ দিম। আৰু এয়া মোৰ পোলাও ৰেডি হৈ গ'ল। এয়া চাওকচোন খুবেই ধুনীয়া হৈছে আৰু গোন্ধটো যে ঘিউত বনোৱা খুবেই এটা ধুনীয়া গোন্ধ ওলাইছে আৰু চাউলখিনি খুব ধুনীয়াকৈ এটা এটা হৈ আছে। আৰু আচলতে পানীৰ জোখটো ভালকৈ দিলে পোলাওখিনি খুবেই ধুনীয়া হয়। চাওকচোন কি ধুনীয়াকৈ এটা এটা হৈ আছে ভাতখিনি। পোলাওখিনি যিহেতু মোৰ ৰেডি হৈ গ'ল, এতিয়া বনাম মই মাংসখিনি। আৰু কেনেকৈ বনাওঁ আপোনালোকক মই দেখুৱাই আছোঁ। আৰু এয়া সৰু এটা বাতি লৈ লৈছোঁ আৰু ইয়াতে লৈ লৈছোঁ মই এতিয়া 1.5 চামুচ ধনিয়া পাউডাৰ, 1 চামুচ লৈছোঁ জিৰা পাউডাৰ, আৰু লগতে লৈ লৈছোঁ ইয়াত মই আধা চামুচ হালধি, আৰু দিছোঁ ইয়াত মই কাশ্মীৰী ৰেড চিলি পাউডাৰ 1.5 চামুচ। এইটো মই অকল কালাৰৰ কাৰণে দিছোঁ। আৰু এতিয়া ইয়াত মই অলপ পানী দি দিছোঁ আৰু পানীখিনি দি এইখিনি মই ভালকৈ মিক্স কৰি ল'ম। এয়া মই এনেকৈ মছলাখিনি ভালকৈ পানীত মিক্স কৰি ল'লোঁ। আৰু এখন মই কেৰাহী পাতি লৈছোঁ আৰু তাতে দিছোঁ মই মিঠাতেল। তেলখিনি গৰম হোৱা পাছতে ইয়াতে মই দি দিছোঁ তেজপাত, আৰু লগতে দিছোঁ ইয়াত মই গোটা গৰম মছলা, ইলাচি, লং, ডালচেনি আৰু ডাঙৰ ইলাচি, এইবোৰ গোটেইখিনি মই দি দিছোঁ তেলতে। আৰু মই অলপ সময় এইখিনি ভাজি ল'ম। আৰু এতিয়া ইয়াত মই দি দিছোঁ কাটি থোৱা পিঁয়াজ। পিঁয়াজ ইয়াত মই 5টাৰ পৰা 6টা ব্যৱহাৰ কৰিছোঁ ডাঙৰ ডাঙৰ। আৰু পিঁয়াজখিনি মই 2 মিনিটমান সময় ভাজি ল'ম। এয়া 2 মিনিটৰ পিছতে এতিয়া ইয়াত মই দিছোঁ খুন্দি লোৱা আদা নহৰু। ইয়াৰ পৰিমাণটো 3 চামুচমান হ'ব। আৰু পুনৰ এইখিনি ভালকৈ মিক্স কৰি মই 2-3 মিনিটমান আকৌ ভাজি ল'ম। আৰু এয়া গোটেইখিনি ভালকৈ ভাজি লোৱা পাছতে এতিয়া ইয়াতে মই দি দিছোঁ মাংসখিনি।
আৰু মাংসখিনি অলপ সময় ভাজি লোৱাৰ পাছতে আৰু ইয়াতে মই দি দিছোঁ সোৱাদ অনুযায়ী নিমখ আৰু লগতে মই দি দিছোঁ মছলাখিনি যোনখিনি মই শুকান মছলাখিনি মই পানীত মিক্স কৰি লৈছিলোঁ আৰু গোটেইখিনি ভালকৈ মই মিক্স কৰি লৈছোঁ এনেকৈ আৰু এনেকৈ মাংসখিনি মই 20 মিনিটমান সময় এনেকৈ লৰাই ভাজি থাকিম জুইৰ ফ্লেমটো মই মিডিয়াম ৰাখিছোঁ এয়া চাওকচোন এনেকৈ মই 20 মিনিট সময় ভাজি লওঁ আৰু এয়া এনেকৈ 20 মিনিটৰ পিছত এনেকৈ মই লৰাই ভালকৈ ভাজি ল'লোঁ আৰু এনেকৈ মাংসখিনি ভাজি লোৱাৰ পাছতে ইয়াতে মই দি দিছোঁ আলু আৰু আলুখিনি দিয়াৰ পিছত পুনৰ মই আৰু 20 মিনিট সময় মাংসখিনি ভালকৈ মই ভাজি ল'ম এয়া মাংসখিনি মুঠতে মই 40 মিনিট সময় মিডিয়াম ফ্লেমত মই ভাজি লৈছিলোঁ আৰু এতিয়া মই দি দিছোঁ ইয়াত আধা চামুচ গৰম মছলা আৰু আধা চামুচ মিট মছলা এইখিনি ভালকৈ মই লৰাই 2 পৰা 3 মিনিট সময় পুনৰ ভাজি ল'ম আৰু চাওকচোন মাংসখিনি এনেকৈ ভাজি এনেকৈ তেল বিৰিঙি আহিছে এনেকৈ তেল বিৰিঙি অহালৈকে ভাজি থাকিব লাগিব আৰু এতিয়া মাংসখিনি মই এটা কুকাৰত এনেকৈ উলিয়াই লৈছোঁ আৰু পানীৰ পৰিমাণটো নিজৰ অনুযায়ী দিছোঁ আৰু লগতে মই দি দিছোঁ 2টা কেঁচা জলকীয়া জ্বলাৰ কাৰণে আপোনালোকে যিমান জ্বলা খায় সিমান জলকীয়া দিব পাৰে আৰু এনেকৈ মই ঢাকনিখন লগাই 15টাৰ পৰা 20টা হুইছেল অহালৈকে মাংসখিনি সিজিবলৈ দিম আৰু এয়া মোৰ মাংস ৰেডি হৈ গ'ল আৰু কেনেকুৱা হৈছে আপোনালোকক মই দেখুৱাই দিওঁ এয়া চাওকচোন মাংসখিনি মোৰ ৰেডি হৈ গ'ল খুব ধুনীয়াকৈ আচলতে মই বহুত দেৰি ভাজিলোঁ আকৌ মই হুইছেলো মই কেইবাটাও দিয়ালোঁ সেইকাৰণে খুবেই ধুনীয়া হৈছে আৰু ৰংটো খুব ধুনীয়া হৈছে আপোনালোকে এনেকৈ মই বনোৱা নিচিনাকৈ বনাই চাবচোন খুবেই টেষ্টি হয় খাবলৈ আৰু এয়া এখন কাঁহীত মই পোলাও আৰু এটা বাটিত মই মাংস উলিয়াই আপোনালোকক মই দেখুৱাইছোঁ আৰু খাবলৈ খুবেই টেষ্টি হৈছিলে আশা কৰোঁ আপোনালোকে এনেকৈ নিশ্চয় বনাই চাব আৰু মোৰ ভিডিঅ'টো কেনেকুৱা পালে চাই মোক জনাব আৰু আজিলৈ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ পুনৰ আহিম এটা নতুন ভিডিঅ' লৈ